हेलो एवरीवन मोर चेनेलर आन एटा भिडिओले आपनालोक सकलोके स्वागतम जनाइछु। আজি মই হাৰিয়ালি চিকেনৰ এটা ৰেচিপি বনাবলৈ লৈছো। ইয়াৰ বাবে প্ৰয়োজনীয় বস্তুকেইটা মই আগতীয়াকৈ ৰেডি কৰি লৈছো। প্ৰথমে মই এবাটি দৈ লৈছো, অলপমান কাজু লৈছো, আদা নহৰু লৈছো, মিহিমিহিকৈ কাটি লোৱা পিয়াজ লৈছো, এবাটি ধনিয়া আৰু পদুনা লৈছো আৰু 3টা কেঁচা জলকীয়া লৈছো। এতিয়া এই গুটেইখিনি মই এটা মিক্সি জাৰত বাকি দিছো আৰু ভালদৰে পিছি ললো। এই পেষ্টখিনি এতিয়া মই চিকেনখিনিত বাকি দিছো। লগতে দিছো এচামুচ জালুকৰ গুড়ি, এচামুচ চিকেন মছলা আৰু আধা চামুচ জিৰা পাউডাৰ দিছো, আধা চামুচ ৰেড চিলি পাউডাৰ। এই গুটেইখিনি দিয়াৰ পাছত এইখিনি মই ভালদৰে সানি লৈছো আৰু প্ৰায় আধা ঘণ্টামান সময়ৰ বাবে ফ্ৰিজত থৈ দিম। এতিয়া আধা ঘণ্টা হোৱাৰ পাছত গেছত কেৰাহী এখন তুলি লৈ তাত অলপমান ৰিফাইন তেল দিছো আৰু এচামুচ বাটাৰ দি দিছো। বাটাৰ বা ঘিউত বনালে এই হাৰিয়ালি চিকেনটো খাবলৈ বেছি টেষ্টি হয়, সেইবাবে মই বাটাৰকে দিছো। বাটাৰখিনি ভালদৰে গলি অহাৰ পাছত মেৰিনেট কৰি থোৱা চিকেনখিনি মই ইয়াতে বাকি দিছো। ইয়াত বেলেগ মছলা আৰু দিব নালাগে। এই গুটেইখিনি বাকি দিয়াৰ পাছত গেছৰ ফ্লেমটো হাই কৰি ৰাখিব লাগে প্ৰায় 10 মিনিটমান সময়। 10 মিনিটমান সময় মই এইদৰে লৰাই লৰাই ভাজি আছো হাই ফ্লেমত। যেতিয়াই তেলটো ওপৰলৈ বিৰিঙি আহিব তেতিয়া গেছৰ ফ্লেমটো কমাই লৈ ঢাক মাৰি থব লাগে। এয়া দেখিছেনে চিকেনখিনি একেবাৰে শুকাই আহিছে। এইখিনি মই ঢাক মাৰি থৈছো। ইয়াত মই পানী ব্যৱহাৰ নকৰো। শেষত মই ইয়াত অকণমান নেমু চেপি দিছো। আকৌ কিছু সময়ৰ বাবে ঢাক মাৰি থৈছো। এয়া দেখিছে মাংসখিনি প্ৰায় হৈয়ে গৈছে। আজি মই বনোৱা হাৰিয়ালি চিকেনৰ ৰেচিপিটো চাই আপোনালোকে কেনেকুৱা পালে? যদি ভাল পালে তেনেহলে ভিডিঅ'টো লাইক, কমেন্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু শেষত চেনেলটো সাবস্ক্ৰাইব কৰিব।